নমস্কার ঈশান নিউজৰ সমূহ দৰ্শকক মই সমীৰণ বৰঠাকুৰে স্বাগতম জনাইছো আৰু এই মুহূৰ্তত এটা বিশেষ সংবাদ লৈ আহিছো এইবাৰ অইলক হকিয়নি প্ৰদান কৰিছে আলফা স্বাধীনে এক বিশেষ বিবৃতি প্ৰেৰণ কৰি এই কথা উল্লেখ কৰিছে আৰু থলুৱাক নিযুক্তিৰ প্ৰসংগৰে এইবাৰ পুনৰ ক্ষোভিত হৈ পৰিছে আলফা স্বাধীন এই মুহূৰ্তত আমি বিস্তৃত তথ্য জনাবলৈ চেষ্টা কৰিছো ঈশান নিউজৰ দৰ্শকসকলক এটা বিগ ব্ৰেকিং নিউজ আলফা স্বাধীনৰ অইললৈ বিশেষ হকিয়নি থলুৱা লোকক স্থায়ী নিযুক্তিৰ পৰিৱৰ্তে ঠিকা ভিত্তিক নিযুক্তি দিয়াক লৈ প্ৰতিক্ৰিয়া চাবুৱাৰ পল ফিল্ড দখল কৰিব বিচৰা সকলোকে কঠোৰ সকিয়নি অইল কৰ্তৃপক্ষই থলুৱা বিৰোধী স্থিতিৰ পৰিপ্ৰেক্ষিতত সহস্ৰ পন্থাৰ হুংকাৰ প্ৰদান কৰিছে আৰু পল ফিল্ডক খেলপথাৰ হৈ থাকিবলৈ আহ্বান জনাইছে পানী তোলাৰ এম কে শ্বাহ প্ৰতিষ্ঠানৰ বিৰুদ্ধেও ক্ষুণ্ণ হৈ পৰিছে এই মুহূৰ্তত জনাইছো সেই বিশেষ খবৰটো আলফা স্বাধীনলৈ অইলৰ সকিয়নি আৰু আমাৰ হাতত অধিক তথ্য আছে এখন বিশেষ পত্ৰ আলফা স্বাধীনৰ তৰফৰ পৰা আজি বিবৃতি হিচাপে প্ৰেৰণ কৰা পৰিলক্ষিত হৈছে সেই বিবৃতিত তিনিটা বিশেষ বিষয় উল্লেখ কৰা হৈছে সেই বিশেষ বিষয়সমূহ এই মুহূৰ্তত ঈশান নিউজৰ দৰ্শকৰ জ্ঞাতাৰ্থে জনাবৰ কাৰণে মোৰ সৈতে সংযুক্ত হৈ আছে তিনিচুকীয়াৰ আমাৰ ঈশান নিউজৰ সাংবাদিক ৰাণাদীপ দুৱৰা প্ৰথমতেই ৰাণাদীপ আপোনাক স্বাগতম জনাইছোঁ আপোনাৰ হাতত যিহেতু আজি বিবৃতি আহি পৰিছে এই বিবৃতিখনৰ তথ্য ঈশান নিউজৰ দৰ্শকসকলৰ জ্ঞাতাৰ্থে স্পষ্টভাৱে উল্লেখ কৰিবলৈ অনুৰোধ জনাইছোঁ হয় সমীৰণ যিহেতু এইখিনিতে উল্লেখ কৰিব লাগিব আলফা স্বাধীনৰ সংযুক্ত মুক্তি বাহিনী অসম স্বাধীনৰ সদস্য প্ৰচাৰ বিভাগৰ যিগৰাকী সদস্য কেপ্টেইন ৰুমেল অসমে আজি সংবাদ মাধ্যমলৈ এখন প্ৰেছ বিজ্ঞপ্তি প্ৰদান কৰিছে আৰু এই প্ৰেছ বিজ্ঞপ্তিখনত আচলতে তিনিটাকৈ গুৰুত্বপূৰ্ণ বিষয় উত্থাপন কৰা হৈছে প্ৰথম বিষয়টো হৈছে অইল ইণ্ডিয়া লিমিটেডে যি থলুৱা নিযুক্তিৰ ক্ষেত্ৰত তেওঁলোকে বিভিন্ন ধৰণৰ বেমেজালি কৰাৰ পৰিলক্ষিত হোৱাত দৃষ্টিগোচৰ কৰিছে তেওঁলোকে আলফা স্বাধীনে এই কথা উল্লেখ কৰিছে যে শ্ৰমিক নিযুক্তিৰ ক্ষেত্ৰত অইল ইণ্ডিয়া লিমিটেডক স্বচ্ছতাৰে স্থায়ী নিযুক্তি তেওঁলোকে ঠিকা ভিত্তিক নিযুক্তিৰ সলনি তেওঁলোকে স্থায়ী নিযুক্তি দিবৰ কাৰণে স্বচ্ছতাই দিবৰ কাৰণে তেওঁলোকে পূৰ্বতে দাবী উত্থাপন কৰিছিল আলফা স্বাধীনক আহ্বান জনাইছিল কিন্তু তাৰপিছতো ৰাণাদীপ তাত কি কি দিশ উল্লেখ কৰা হৈছে আমি হুবহু দিশত আপোনাৰ মুখেৰে জানিব বিচাৰিছো কি কি দিশ উল্লেখ কৰিছে তেওঁলোকে কি বুলি উল্লেখ কৰিছে সেই তথ্যখিনি এই মুহূৰ্তত ঈশান নিউজৰ দৰ্শকক জ্ঞাতাৰ্থে জনাওক হয় সমীৰণ এইখিনি যিহেতু কব লাগিব আলফা স্বাধীনে যিখন তেওঁলোকে বিবৃতি প্ৰদান কৰিছে সেই বিবৃতিখনত আচলতে তিনিটা পইণ্ট উল্লেখ কৰিছে সেই তিনিটা পইণ্ট মই ঈশান নিউজৰ দৰ্শকসকলৰ জ্ঞাতাৰ্থে মই হুবহু পঢ়ি দিব বিচাৰিছো যিহেতু এক নম্বৰতে লিখিছে অইল ইণ্ডিয়া লিমিটেডক আমি পূৰ্বতে ঠিকা ভিত্তিক শ্ৰমিক কৰ্মচাৰী নিয়োগৰ সলনি অতি স্বচ্ছতাৰে স্থায়ী ভিত্তিক নিয়োগৰ ব্যৱস্থা কৰিবলৈ আহ্বান জনাইছিলো যদিও এই ক্ষেত্ৰত আমাৰ দাবীৰ সন্দৰ্ভত অইল ইণ্ডিয়া কৰ্তৃপক্ষই গুৰুত্ব প্ৰদান নকৰি ঠিকা ভিত্তিক নিয়োগৰ ব্যৱস্থা কৰা দেখা গৈছে অইল কৰ্তৃপক্ষৰ এই থলুৱা বিধি স্থিতিৰ পৰিপ্ৰেক্ষিতত সহস্ৰ প্ৰতিবাদৰ অন্য বিকল্প আমাৰ হাতত নাই আৰু সংশ্লিষ্ট কৰ্তৃপক্ষক বিষয়টো মুকলিকৈ অৱগত কৰিলো এইটো আছিল প্ৰথম পইণ্ট আৰু দ্বিতীয় পইণ্টটো হৈছে চাবুৱা সমীপৰ 20 মাইলত থকা ঐতিহ্যমণ্ডিত পল' ফিল্ডখন লৈ বৃহৎ চাহগোষ্ঠী এ পি জে আৰু কিছু থলুৱা ব্যক্তি বিশেষৰ মাজত সংঘাত আমাৰ দৃষ্টিগোচৰ হৈছে দুই পক্ষলৈ আমাৰ আহ্বান পল ফিল্ড দখলৰ হলিয়াদৰ তথা মাটি মাফিয়াগিৰি বন্ধ কৰক পল ফিল্ডৰ খেলপথাৰখন খেলপথাৰেই হৈ থাকিবলৈ দিয়ক অথবা শিশুৰ মানসিক আৰু শাৰীৰিক উত্তৰণৰ সহায়ক হোৱাকৈ শিশু উদ্যান ৰূপে গঢ়ি তোলক পল ফিল্ডৰ ওপৰত কাৰো মাফিয়াগিৰি আমাৰ সংগঠনে সহ্য নকৰে আৰু বিষয়টো এ পি জে কৰ্তৃপক্ষক তথা মাটি দখল আৰু ব্যৱসায়িক প্ৰতিষ্ঠান খোলাৰ সপোন দেখা থলুৱা অথলুৱা মুনাফালভিয়ে গভীৰভাৱে লোৱাৰ ওপৰতেই নিৰ্ভৰ কৰিছে সম্ভাৱ্য পৰিমাণ এইটো হৈছিলে দুই নম্বৰ পইণ্ট আৰু তিনি নম্বৰ পইণ্টটো তেওঁলোকে উল্লেখ কৰিছে যে পানী তোলাৰ সমীপত থকা এম কে শ্বাহ প্ৰতিষ্ঠানৰ পানী তোলা চাহ বাগিচাৰ ঐতিহ্যমণ্ডিত খেলপথাৰখন বাগিচা কৰ্তৃপক্ষই খান্দি চাহ পুলি ৰোৱাৰ আয়োজন কৰিছে আৰু এই কাৰ্য ততালিকে বন্ধ কৰিবলৈ আমি বাগিচাৰ কৰ্তৃপক্ষক আহ্বান জনাইছো এই বৃহৎ এলেকাৰ খেলা ধূলাৰ একমাত্ৰ সম্বল এই খেলপথাৰখন ক্ষতি আমি সহ্য নকৰো ইয়াৰ
অন্যথা বাগিচা কর্তৃপক্ষের পরিণাম ভুগিব লাগিব। আসলে এই তিনিটা বিষয় উত্থাপন করে, এই তিনিটা গুরুত্বপূর্ণ বিষয় উত্থাপন করে আজি সংযুক্ত মুক্তি বাহিনী অসম স্বাধীনৰ যিগৰাকী প্রচাৰ সচিব আছে, প্রচাৰ সদস্য আছে কেপ্টেইন ৰুমেল অসম, তেখেতে সংবাদ মাধ্যমলৈ এই তিনিটা বিষয় গুরুত্বপূর্ণ বিষয় উল্লেখ করে প্রেস বিজ্ঞপ্তি প্রদান করেছে। সমীরণ হয়, নিশ্চিতভাবে আপনাকে এই মুহূর্তে ধন্যবাদ জানাইছো। ঈশান নিউজৰ দর্শকসকল জ্ঞাতার্থে আমার সতীর্থ সাংবাদিক রাণাদীপ দুয়ারা এক বিশেষ তথ্য জানালে। আর এই মুহূর্তে আমি উল্লেখ করব লাগিব পুনের থলুয়া বিষয়ে, থলুয়া যখন যুবক যুবতী আছে সেই থলুয়া যুবক যুবতীর নিযুক্তির প্রসঙ্গে এইবার সংযুক্ত মুক্তি বাহিনী অসমে এখন বিশেষ বিবৃতি প্রেরণ করা পরিলক্ষিত হয়েছে, যত স্পষ্টভাবে উল্লেখ করেছে এইবার সহস্র প্রতিবাদর কথা, অইল কর্তৃপক্ষ সকিয়নি প্রদান করা পরিলক্ষিত হয়েছে। পূর্বতে উল্লেখ করেছিল যে থলুয়া যখন লোক আছিল, থলুয়া যখন নিবনুয়া যুবক যুবতী আছিলে, দক্ষ তথা যোগ্য যখন যুবক যুবতী আছিলে, সেই সকলের বাবে পূর্বতে কিছুদিন পূর্বতে আসলে এখন বিশেষ পত্র প্রেরণ করেছিল। আর সেই পত্রখন উল্লেখ করার পিছত পুনের অইল ইন্ডিয়া লিমিটেড কর্তৃপক্ষ পুনের এখন বিবৃতি প্রেরণ করে কেবাটাও সকিয়নি প্রদান করেছে। আর যদিহে এই সমূহ বিষয় অর্থাৎ তিনটা দফাত অর্থাৎ তিনটা পেরেগ্রাফত এই সমগ্র বিষয় উল্লেখ করা পরিলক্ষিত হয়েছে, তিনটা মূল পয়েন্ট উল্লেখ করা পরিলক্ষিত হয়েছে, আমি উল্লেখ করব লাগিব যে সাবুয়ার পোল ফিল্ড দখল করব বিচরা সকলকে সকিয়নি প্রদান করেছে আন এটা বিষয়, আর অইল কর্তৃপক্ষ থলুয়া বিরোধী স্থিতির যি গ্রহণ করেছে তার পরিপ্রেক্ষিত আসলে সহস্র প্রতিবাদর পন্থা গ্রহণ করবলে আমি কুণ্ঠাবোধ নকর বলেও এই পত্রখনত উল্লেখ করেছে। ইতিমধ্যে আমার সতীর্থ সাংবাদিক তিনচুকের সতীর্থ সাংবাদিক রাণাদীপ দুয়ারা এইখানে তথ্য আমাক জানালে আলফা স্বাধীনর অইলল বিশেষ সকিয়নি পত্র। এই মুহূর্তে ঈশান নিউজর আমি দর্শকসল জানাব লাগবে যে পানি তোলার এম কে শাহ প্রতিষ্ঠানের বিরুদ্ধেও ক্ষুব্ধ হয়ে পড়েছে, সাবুয়ার পোল ফিল্ড দখল করব বিচরা সকলকে কঠোর সকিয়নি, সংযুক্ত মুক্তি বাহিনী অসম স্বাধীনৰ।